গুৱাহাটী মহানগৰীৰ কেইবাটাও পথ উপপথত ইতিমধ্যে মন্ত্রী অশোক সিংহালে পরিদর্শন করলে, যেহেতু কাম কাজ চলি আছে, কাম কাজক খতিয়ান ললে। কেমেরা পার্সন এলবার্ট বেন্ডোয়ে দেখাব দেখবলে পাইছে, এই একটা বিশেষ উপপথৰ যে নলা বই আহিছে, দেখবলে পাইছে বশিষ্ঠপুরৰ সমীপর যে আরোহণে সোমাই অহা একটা রাস্তা, সেই রাস্তা দেখবলে পাইছে। এনে ধরনের একটা ড্রেনি সিস্টেম যেটা ইতিমধ্যে কাম চলি আছে, কিন্তু যাতে স্থায়ী সমাধান ওলায় তার কারণে তৎপর হওয়ার কারণে চেষ্টা করেছে, কিন্তু কিমান সমাধানের পথ ওলায় এটাও যথেষ্ট সময় অপেক্ষা করব লাগিব। কিন্তু ইয়ার পূর্বে মন্ত্রীগী গৈছিলে সরু মটরিয়ালে গৈছিলে, আর তারপর ইয়াত দেখবলে পাইছে ইয়াত আহি উপস্থিত হয়েছে গুৱাহাটী মহানগরীর কেবাটাও কই লো। আজি লক্ষ্মীজান অঞ্চলত আজি লক্ষ্মীজান অঞ্চলৰ এই যেটো আমাৰ জান আছে বশিষ্ঠপুৰ বাইলেন ওৱান, ইয়াত আহিলোঁ, গোটেই গলিটো ঘূৰি চালোঁ আৰু চাই মোৰ মানে উপলব্ধি হ'ল, যেনেকৈ বাহিনীত মাটি বেদখল কৰি মানুহে বাউণ্ডেৰী ৱাল বনাইছিল, ঘৰ বনাইছিল, তাৰ কাৰণে বাহিনী পানীটো ফ্ল' হোৱা নাছিলে। লক্ষ্মীজানতো একেটা সমস্যা আছে, মোৰ বাওঁফালে আপুনি চাওক গোটেইটো মানে পানীটো ষ্টেগনেণ্ট হৈ আছে, পানীটো ৰৈ আছে, পানীটো ওলোৱা নাই। মই আজিয়ে ৰিকুৱেষ্ট কৰিছোঁ লক্ষ্মীজানক, যিসকলে বেদখল কৰি ঘৰ বনাইছে, বাউণ্ডেৰী ৱাল বনাইছে, নিজে নিজে ঠিক কৰি লওক, নহ'লে প্ৰশাসনে এইটো উচ্ছেদ কৰিব। কিন্তু লক্ষ্মীজান বাবা সব গোটেই গুৱাহাটীত একেলগত মই যুদ্ধ লগাই দিব পাৰোঁ নেকি? এটা এটাকৈ কাম ধৰি আছোঁ, বাহিনী ক্লিয়াৰ হ'ল, মোটামুটি 90% ক্লিয়াৰ হ'ল, এতিয়া লক্ষ্মীজান ধৰিছোঁ। লক্ষ্মীজানকো মই ক'লোৱেই আজি আপোনালোকক যে লক্ষ্মীজানত আমি 10 দিনৰ ভিতৰত উচ্ছেদ অভিযান আৰম্ভ কৰিম, যাৰ যোনে বেদখল কৰি ৰাখিছে নিজে নিজে যি হাতাই লয় ভাল, নহ'লে আমি উচ্ছেদ কৰিম। লক্ষ্মীজানৰ মাটিটো যদি কোনোবাই বেদখল কৰিছে, এই মানে ৱাটাৰ বডি জলাশয় নদী নৰ্দমা ইয়াৰ মাটিটো যদি কোনোবাই বেদখল কৰি বাউণ্ডেৰী বনাইছে, ঘৰ বনাইছে, নিজে নিজে ভাঙি ঠিক কৰি ল'লে হ'ল, নহ'লে আমি ভাঙিম। এই মন্ত্ৰী অশোক সিংহালে ইতিমধ্যে মন্ত্ৰী কৈছে 10 দিনৰ ভিতৰত লক্ষ্মীজানৰ যি দখল কৰা মাটি সেই মাটি এৰি দিবলৈ ইতিমধ্যে আহ্বান জনাইছে, অন্যথা ইয়াত উচ্ছেদ চলিব। এই মুহূৰ্তত কৈছোঁ লক্ষ্মীজানত উচ্ছেদ চলাৰ সম্ভাৱনা যথেষ্ট আছে, যিহেতু এইটো জানৰ কাষত যি মাটি দখল কৰিছে সেই মাটিও দীৰ্ঘদিন ইয়াত যথেষ্ট লোকে দখল কৰি আছে, যাৰ বাবে ড্ৰেইনেৰে পানী যোৱাত অসুবিধা হৈছে। গতিকে যিসকল লোকে লক্ষ্মীজানৰ মাটি দখল কৰিছে সেই মাটিও শীঘ্ৰে এৰি দিবৰ কাৰণে মন্ত্ৰী অশোক সিংহালৰ সংবাদ মাধ্যমৰ জৰিয়তে প্ৰতিজন লোকলৈ আহ্বান।